আপোনালোকেতো গম পালেই চিঠি এখন দিছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াই দিব দিছিলে কংগ্ৰেছ দলৰ বিধায়কসকলে অভিযোগ কৰে কেতিয়াবা কেতিয়াবা যদিও আমাৰ চৰকাৰী অনুষ্ঠানত প্ৰত্যেকটোতে মাতা হয় কংগ্ৰেছ দলৰ বিধায়কক তথাপিতো তেওঁলোকে কেতিয়াবা অভিযোগ কৰে বিধানসভাতো কৰে বাহিৰতো কৰে যে চৰকাৰৰ অনুষ্ঠানলৈকে মাতা নহয় কিন্তু এটা চৰকাৰৰ অনুষ্ঠানলৈ মতাৰ কাৰণে তেওঁলোকৰ মাজত অতি ডাঙৰ যুদ্ধ বিশ্বযুদ্ধ পৰ্যায়ৰ যুদ্ধই হৈছে যেন লাগি আছে ইমান কাজিয়া ইমান হুলস্থুল গতিকে এতিয়া আমাৰ ভয় লাগিছে তেওঁলোকক মাতি আকৌ আমি তেওঁলোকক বিপদত পেলাম নেকি তেওঁলোকৰ বিধায়কসকলক বিপদত পেলাম নেকি বা আমি আমাৰ চৰকাৰৰ পৰা চিঠি দি তেওঁলোকৰ বিধায়কক চিঠি দি কেতিয়াবা আমি লাজ পাম নেকি তেনেকুৱাটো হ'ব পাৰে তেওঁলোকে ক'ব আমিতো নাযাওঁ আপোনালোকে কিয় মাতিছে গতিকে এই কথাকেইটা স্পষ্ট কৰি দিবলৈ ভূপেন বৰা ডাঙৰীয়ালৈকে এখন চিঠি লিখিছোঁ আশা ৰাখিছোঁ চিঠিখন তেখেতৰ ঘৰত ইতিমধ্যে গৈ পাইছে যোৱাকালিয়ে দিয়াৰ ব্যৱস্থা কৰিছোঁ আশা ৰাখিছোঁ ভূপেন বৰা ডাঙৰীয়াই সদুত্তৰ দিব ৰকিবুল হুছেইন ডাঙৰীয়া কেতিয়াবা আৰু শাসনলৈ আহকচোন তাৰ পাছত দেখা যাব মইতো নাভাবোঁ তেখেতৰ জীৱনকালত কেতিয়াবা আৰু তেখেত মন্ত্ৰী হ'ব পাৰিব তেখেত কেতিয়াবা আৰু শাসনলৈকে আহিব পাৰিব শাসনলৈকে আহিলে দেখা যাব কিন্তু মই নাভাবোঁ যে তেওঁলোক শাসনলৈকে আহিব ৰাজীৱ ভৱনৰ অৱস্থাটো খুব বেয়া হৈ আছে আপোনালোকে দেখিছে যিকেইজন আছে তেওঁলোকৰ মাজত কাজিয়া বাদ বিতণ্ডা ইজনে সিজনক চুৰি মৰা ইজনে সিজনক খন্তি মৰা ইজনে সিজনক ডেগাৰ মৰা কেইদিনমানৰ আগত দেখিলে আপোনালোকে গোৱালপাৰাত মাৰপিট লাগিলে সিদিনা দেখিলে শিলচৰত মাৰপিট লাগিলে তাৰ পাছত মাৰপিট লাগিলে কৰিমগঞ্জত গতিকে তেওঁলোকে যিকেইজন আছে অকল মাৰপিটতে ব্যস্ত যিকেইজন আছে অকল কাজিয়াতেই ব্যস্ত এই মাৰপিট কৰা কাজিয়া কৰা বেয়া চিন্তা কৰা মানুহবিলাকে কেনেকৈ আকৌ চৰকাৰলৈ আহিব কেনেকৈ আকৌ অসমক সুশাসন দিব এইটো হ'ব নোৱাৰে গতিকে অসমৰ ৰাইজে আকৌ অহা লোকসভা নিৰ্বাচনত আমাক 11-12টা ছিট দিব আৰু বিধানসভাত 100টাৰ ওপৰত ছিট বিজেপিক বা আমাৰ মিত্ৰজোঁটক দিব সেইটোৱেতো আমি এটা ভাল কাম কৰি আছোঁ চৰকাৰে এটা ভাল কাম কৰি আছে মোৰ ঘৰৰ মাটি এটুকুৰ গৈ দিল্লীত এখন উদ্যানত থাকিব গোটেই ভাৰতবৰ্ষত হৈ আছে এইটো কোনো কোনো দলৰ কাৰণে কৰি থকা নাই বিজেপি দলে কৰি থকা নাই আমি এটা ভাল কাম কৰিছোঁ তেওঁলোকে অন্তৰ্কলহত ধ্বংস হোৱাৰ উপক্ৰম হৈছে তেওঁলোকৰ পৰা কিবা আশা কৰিব পাৰি বুলি মই নাভাবোঁ